বন্ধু আপোনাৰ ভিডিঅ'টো কপিৰাইট ক্লেম আহিছে নেকি আৰু বন্ধুসকল কপিৰাইট ক্লেম অহাৰ লগে লগে আপুনিও আপোনাৰ চেনেলৰ ভিডিঅ'টো ডিলিট কৰি দিয়ে নেকি বন্ধুসকল ভিডিঅ'টো ডিলিট কৰাৰ আগত এই ভিডিঅ'টো শেষলৈ এবাৰ অৱশ্যই চাই ল'ব কিয়নো বন্ধুসকল আজিৰ ভিডিঅ'ত মই আপোনাক 100% প্ৰুফৰ সৈতে আপোনাৰ ভিডিঅ'ৰ পৰা 100% কপিৰাইট ক্লেম ৰিমুভ কৰা শিকাম হয় বন্ধু আপুনি একেবাৰে সঠিক শুনিছে 100% আপোনাৰ ভিডিঅ'ৰ পৰা কপিৰাইট ক্লেম ৰিমুভ হ'ব আপুনি ভিডিঅ'টো ডিলিট কৰাৰ আগত এই ভিডিঅ'টো এবাৰ চাই লওক বন্ধুসকল ভিডিঅ'টো শেষলৈ অৱশ্যই চাব অলপ স্কিপ নকৰিব কিয়নো বন্ধুসকল আপুনি যদি অলপ স্কিপ কৰে আৰু এটা সৰু পইণ্ট যদি আপোনাৰ মিছ হৈ যায় তেতিয়া কিন্তু আপোনাৰ ভিডিঅ'ৰ পৰা কপিৰাইট ক্লেম ৰিমুভ নহ'ব তেতিয়া আপুনিয়ে মোক কমেণ্টত ক'ব কি ফাল্টু ভিডিঅ' বনাইছে কপিৰাইট ক্লেম ৰিমুভে হোৱা নাই সেইকাৰণে বন্ধুসকল ভিডিঅ'টো স্কিপ নকৰিব শেষলৈ অৱশ্যই চাওক চ' বন্ধুসকল আপুনি যদি ইউটিউবৰ বিষয়ে শিকিব খোজে চেনেলটো অৱশ্যই ছাবস্ক্ৰাইব কৰি ল'ব মই ভিডিঅ'টো আৰম্ভ কৰি লওঁ আপুনি ছাবস্ক্ৰাইবৰ কামটো কৰি লওক সো বন্ধুসকল কপিৰাইট ক্লেম ৰিমুভ কৰাৰ বাবে প্ৰথমে আপুনি ক্ৰম ব্ৰাউজাৰটো ওপেন কৰি লওক এণ্ড চাৰ্চ কৰক studio.youtube.com স্মল লেটাৰত লিখিব আৰু স্পেচ নিদিব গোটেইবোৰ স্মল লেটাৰত লিখি চাৰ্চ কৰিব আপোনাৰ ইউটিউব ষ্টুডিঅ'টো ক্ৰম ব্ৰাউজাৰত ওপেন হৈ যাব ইউটিউব ষ্টুডিঅ' ক্ৰম ব্ৰাউজাৰত ওপেন হোৱাৰ পিছত আপুনিও অলপ জুম কৰি ল'ব জুম কৰাৰ পিছত আপুনি ইয়াত এটা অপশ্যন দেখাব কণ্টেণ্ট ইয়াত ভিডিঅ'ৰ যিটো আইকন সেনেকুৱা দেখাব ইয়াত কণ্টেণ্টত যাব এণ্ড আপুনি অলপ লেফ্ট ছাইডত ল'ব লেফ্ট ছাইডত লোৱাৰ পিছত আপুনি ইয়াতে দেখা পাব এইবোৰ যিবোৰ কপিৰাইট ক্লেইম আহিছে সেইবোৰ আপুনি এই তাত দেখা পাব আপুনি দেখা পাইছে এইবোৰত নন লিখা আছে কিন্তু এইটোত আপুনি দেখা পাইছে এটা ভিডিঅ'ত মোৰ কপিৰাইট ক্লেইম আহিছে চ' এই কপিৰাইটত ক্লিক কৰিব এণ্ড চি ডিটেইলছত ক্লিক কৰি দিব চি ডিটেইলছত ক্লিক কৰাৰ পিছত আপোনাৰ লোডিং ল'ব এণ্ড ইয়াৰ পিছত আপুনি ইয়াতে দেখা পাব কিয় আপোনাৰ ভিডিঅ'ত কপিৰাইট ক্লেইম আহিছে চ' বন্ধুসকল আপুনি ইয়াত দেখা পাইছে মোৰ ভিডিঅ'তে এটা মিউজিক ইউজ কৰিছিলোঁ সেই মিউজিকৰ বাবে বেকগ্ৰাউণ্ডটো মিউজিকৰ বাবে ইয়াত কপিৰাইট ক্লেইম আহিছে চ' এইটো ৰিমুভ কৰাৰ বাবে টেক একশ্যনত ক্লিক কৰিব টেক একশ্যনত ক্লিক কৰাৰ পিছত অলপ লোডিং ল'ব ইয়াৰ পিছত আপুনি জুম আউট কৰিব জুম আউট কৰাৰ পিছত আপুনি ইয়াত তিনিটা অপশ্যন দেখাব বন্ধুসকল এটাতো আছে ইৰেজ ছং এটা ৰিপ্লেচ ছং আৰু এটা আছে ট্ৰিম আউট ছেগমেণ্ট ইয়াৰ পৰা যিখিনিত আপোনাৰ কপিৰাইট আহিছে সেইখিনি ডিলিট কৰিব পাৰিব চ' আপোনাৰ যদি বেকগ্ৰাউণ্ড মিউজিক হয় তেতিয়া আপুনি ডাইৰেক্ট ইৰেজ ছঙত ক্লিক কৰি দিব বিকজ ইয়াৰ পৰা যদি আপুনি ৰিপ্লেচ কৰি দিছে মিউজিকটো তেতিয়া ভালকৈ নিমিলে সেইকাৰণে ৰিপ্লেচ ছঙত ক্লিক নকৰিব আপুনি ইৰেজ ছঙত ক্লিক কৰি দিব আৰু আপোনাৰ ভিডিঅ'ত যিখিনিত মানে কপিৰাইট আহিব সেইখিনি ইৰেজ হৈ যাব মুচি যাব আৰু আপোনাৰ ভিডিঅ'ৰ পৰা কপিৰাইট ক্লেইমটো ৰিমুভ হৈ যাব চ' মই ইৰেজ ছঙত ক্লিক কৰি দিম ইৰেজ ছঙত ক্লিক কৰাৰ পিছত ইয়াত ক্লিক কৰি ল'ব ইয়াৰ পিছত দেখা পাব ওপৰত আছে ইৰেজ ছং আৰু তলত আছে এইটো কি মেড অল চাউণ্ড ইন দ্য চেনেল ছেগমেণ্ট চ' আপুনি ইৰেজ ছঙত ৰাখি আপুনি চিম্পলি এই ছেভ যে আছে ছেভত ক্লিক কৰি দিব ছেভত ক্লিক কৰাৰ পিছত আপোনাৰ এনেকুৱা আহিব আপুনি কনফাৰ্ম চেঞ্জত ক্লিক কৰি দিব কনফাৰ্ম চেঞ্জত ক্লিক কৰাৰ লগে লগে আপোনাৰ এইটো ৰিমুভিং হোৱা ষ্টাৰ্ট হৈ যাব আপুনি ইয়াত দেখা পাইছে লোডিং হৈ আছে চ' বন্ধুসকল আপুনি ইয়াত দেখা পাইছে 5 মিনিট লাগিব 5 মিনিট লেট আছে চ' মই ভিডিঅ'টো স্পীড বঢ়াই দিওঁ চ' বন্ধুসকল আমাৰ ৰিমুভিং কমপ্লিট হৈ গৈছে ত' এইটো কেঞ্চেল কৰিম আৰু ইয়াত দেখা পাইছে বন্ধুসকল এইটো ভিডিঅ'ত আমাৰ কপিৰাইট ক্লেইম আছিল আৰু এতিয়া চাই আছে নন লিখা হৈ গৈছে চ' বন্ধুসকল আপুনি দেখা পালেনে মই আপোনাক লাইভ আপোনাৰ ভিডিঅ'ৰ পৰা কপিৰাইট ক্লেইম ৰিমুভ কৰা শিকাইছোঁ চ' বন্ধুসকল ভিডিঅ'টো যদি আপোনাক হেল্প কৰিছে ত' ভিডিঅ'টোত এটা অৱশ্যই লাইক কৰিব আৰু বন্ধুসকল আপুনি যদি আপোনাৰ চেনেলৰ প্ৰথম 100 ছাবস্ক্ৰাইবাৰ কেনেকৈ কমপ্লিট কৰিব সেইটো যদি জানিব খোজে তেনেহ'লে আপুনি এই ৰাইট ছাইডৰ ভিডিঅ'টোত ক্লিক কৰি চাই লওক আৰু হয় বন্ধুসকল মই আপোনাক সেইটো ভিডিঅ'তে লগ পাম